আজি এই গানটো লিখিছোঁ মই পৰিস্থিতিত পৰি মাত্ৰ এটা মক্কেলৰ বাবে। দলৈ এটা চুদুৰ ভাই, সি বোলে ৰেপ গায়, চিগনেচাৰ কিনিবলৈ পইচা নাই, মোৰ পৰা শিখৰ খায়। তোৰ দৰে ফাল্টুৰ লগত মোৰ কোনো কথা নাই। জহৰা বুলি কাক কলি, তই এটা লেওৰা পালি। লোকৰ পৰা কপি কৰি নেগাওঁ মোৰ ৰেপ, মোৰ প্ৰতিটো ৰেপতে আছে স্বাগ। তই লিখা প্ৰতিটো গানেই কপি, মাথাত মাল থাকিলেহে নিজে লিখিবি কিবা কিবি। ভিক্ষা কৰি ছাবস্ক্ৰাইবাৰ বহা তই, তোৰ নিচিনা মক্কেল নহয় মই। ভদ্ৰ হোৱাৰ মুখা পিন্ধি তই নিজকে ভাব নেকি ভদ্ৰ বুলি? তোৰ কথা গম পাবলৈ নাই, সকলোৱে গম পায় আজিকালি। নিজেতো ধ্বংস হলি, পঢ়া শুনা এৰি দিলি। ৰেপ নাম দি কবিতা গাইছ তই, লোকৰ পৰা কপি কৰি চেটটো গাইছ তই। মোৰ নামত গাইছ তই ৰেপ গাই ডাঙৰ হৈ দেখুৱাবি চেট। গাখীৰ অলপ খাই ল, মাথাত মাল আহিব, কাৰণ কাইলৈ তই হাজিৰা কৰিব লাগিব। 300 টকীয়া হাজিৰা কৰি তোৰ ইমান লেভেল বাঢ়িল, পাৰিলে বনাই ল'বি এটা চৰকাৰী লেটিন। পকৰত দম নাই, গৰিখাগত মৰাৰ দিয় ভাবুকি। কেতিয়াবা দিম তোক ভালকে ঠেলেঙনি। মই নেদেখুৱাওঁ লেবেল দেখুৱালে তোৰ মুখত পৰিব চেণ্ডেল। ঘণ্টা শ্বৰ্ট ফিল্ম বনাই কৰিলি কি? শ্বৰ্ট ফিল্মৰ নামত তই চেটটো বনালি, আৰু যদি বনাওঁ তই মোৰ নামত ৰেপ, তোৰ নামত নাম ৰাখি কুকুৰ পুহিম চেট। এতিয়া মই শিকি আছো ৰেপ, নিজে লিখি আছো ৰেপ, অনুপম বুলি ক'লে গোটেই অসম চিনি পাব চেট। মাথাত সোমাইছে নাই, মাথাত সোমাইছে নাই, মাথাত সোমাইছে নাই।